এগৰাকী ব্যক্তিৰ করুণ গাথাই দিছকো খেমেকাব আপোনাৰ ভোক নিবাৰণৰ বাবে ৰাস্তাই ঘাটে গ্ৰহণ কৰিছে খাদ্য পথৰ ডাস্টবিনৰ পৰা খুচৰি খুচৰি উদ্ধাৰ কৰিছে খাদ্য সামগ্ৰী একবিংশ শতিকাৰ মানৱ সমাজৰ উত্তৰণ কত আপুনি হয়তো ভাবিবলৈ বাধ্য হ'ব সঁচাকৈ আমি জীৱশ্ৰেষ্ঠনে সমগ্ৰ ঘটনা নগাঁও জিলাৰ ৰহাৰ পথৰ দাঁতিৰ ডাষ্টবিনৰ পৰা পেলনীয়া ভাতৰ টোপোলা খুচৰি খুচৰি ভোক নিবাৰণৰ চেষ্টা চলাইছে এইগৰাকী ব্যক্তিয়ে পদপথৰ জীৱ জন্তুকো ব্যক্তিগৰাকীয়ে খুৱাইছে খাদ্য খোৱা বোৱা বিলাক কত কয় খোৱা বোৱা জোঠা খাওঁ কত ৰাস্তা ফুটফাটে জোঠা ঘৰত কিয় নাথাকে ঘৰত নথকা কাৰণ কি একেবাৰে আমাৰ বাংলাদেশ ইয়াৰ মানুহটো মোক বাংলাদেশী যদি কয় তেতিয়াহ'লে মই ঘৰত কি কাৰণে থাকিম কোনে কয় কোনো নামানে ইয়াৰ গোহাঁই মানুহৰ বাংলাদেশী সজায় মই বাংলাদেশী আছিলোঁ নেকি নে দাসৰ বেটা আছিলোঁ নে বাপুৰ বেটা নে নৰা বেটা নে ডাঙৰ বেটা আপুনি ঘৰৰ পৰা উলিয়াই দিছে নেকি আপোনাক অঁ থাকিব নোৱাৰে উলিয়াই দিছে কোনে উলিয়াই দিছে ঘৰত কোনো থাকিব নোৱাৰে বুলি খেদি দিছে ঘৰত কোন কোন আছে ককাই ভাই আছে মা দেউতা বাপেটো কৰে মা দেউতা হা মা দেউতা নাই বাপেক ঢুকাইছে বাপেক নহয় বাপেকৰ মোৰ পৰিচয় নাই মই জহৰা সন্তান ঘৰৰ পৰা উলিয়াই দিছে আৰু ঘৰৰ পৰা উলিয়াই দিছে এতিয়া এনেকৈ ঘূৰি ফুৰে অঁ এতিয়া এনেকৈ ইয়াতে থকা তিতা পেলাইছোঁ থকা এনেই তাই এখন চাফা অকণমান কৰোঁ এইখন থাকোঁ আৰু তাতে কুৰ্চিতে কৰি থাকে কিবা কাৰণে ওলোটা পল্টা কৰে জগৰি বুলি কোনোবাই কিবা খাবলৈ দিয়েনে দিয়ে মাজে মাজে দিয়ে দিয়ে অঁ আজি ইয়াতে 10 টকাও পাইছিলোঁ উল্লেখযোগ্য যে বৰ্তমান মানসিক ভাৰাসাম্য হেৰুৱাই বিগত 1.5 বছৰে তেওঁ বসবাস কৰি আছে নগাঁৱৰ ৰহাগাঁৱৰ এইটো নামঘৰত মানসিক ভাৰাসাম্য হেৰুৱাইছে যদিও নামঘৰটোৰ চৌপাশ সুন্দৰভাৱে পৰিষ্কাৰ কৰি ৰখাৰ উপৰিও ফলে ফুলে জাতিষ্কাৰ কৰি ৰাখিছে এই ব্যক্তিগৰাকীয়ে আৰু সেয়েহে ৰাজ্য চৰকাৰ অথবা বেচৰকাৰী সংগঠনসমূহে ব্যক্তিগৰাকীক উদ্ধাৰ কৰি সুচিকিৎসা প্ৰদানৰ আহ্বান সচেতন ব্যক্তিৰ ৰহাৰ পৰা কুঞ্জ কাকতিৰ ৰিপৰ্ট টাইম 8